Hello everyone, welcome back to Ankuron ACS Academy. Today is day 3 of our Environment MCQ series, and today I will be discussing important MCQ on the topic climate change. Now let's get started. Question number 1, climate change is caused by option A, greenhouse gas, B, depletion of ozone layer, C, pollution, D, all of the above. ইয়াত সুধিছে যে climate change কিহৰ দ্বাৰা হয়, মানে কি ফেক্টৰ হ'ব পাৰে। অপশ্যন এত আছে গ্ৰীণ হাউচ গেছ, এইটোতো হয়, গ্ৰীণ হাউচ গেছ ইনক্ৰিজ হোৱাৰ কাৰণে এফেক্ট কৰি আছে, ক্লাইমেট চেঞ্জ ইনক্ৰিজ কৰিছে। আৰু এটা হ'ল ডিপ্লেশ্যন অফ অ'জন লেয়াৰ ডিপ্লেশ্যন, এইটো কাৰেক্ট। পলিউশ্যন, অবভিয়াছলি পলিউশ্যনটোতো এটা মেইন ফেক্টৰ হয়। ইয়াৰ পৰা আমি গম পালোঁ যে এই তিনিটা অপশ্যন কাৰেক্ট হয়। কাৰেক্ট এনচাৰটো হ'ল অপশ্যন ডি, অল অফ দ্য এবভ। ক্লাইমেট চেঞ্জ এইটোৱে ইয়াত দিয়া আছে, মানে ক্লাইমেট চেঞ্জ ইজ এ মাল্টি কজেল ফেনমেনন, মানে ভেৰিয়াছ ৰিজন। ইয়াত ক্লাইমেট চেঞ্জ হ'ল এটা মাল্টি কজেল ফেনমেনন, মানে ক্লাইমেট চেঞ্জৰ লগত ভেৰিয়াছ ৰিজন জড়িত হৈ আছে। ইট ইজ ড্ৰাইভেন বাই এন্থ্ৰপজেনিক এক্টিভিটিজ। এন্থ্ৰপজেনিক মানে হ'ল হিউমেন এক্টিভিটিজ, মেন মেড যোনবিলাক এক্টিভিটিজ। ফৰ এক্সাম্পল গ্ৰীণ হাউচ গেছ ইমিশ্যন, যাৰ থ্ৰুদি হিট ট্ৰেপিং হৈ থাকে, এটমছফেৰিক ইম্বেলেঞ্চ বা ক্লাইমেট চেঞ্জ গৈ হয়গৈ, বা হিউমেন এক্টিভিটিৰ কাৰণে অ'জন ডিপ্লেশ্যন হৈছে, পলিউশ্যন হৈছে, এই গোটেইখিনি লগ হৈ কি হৈছেগৈ, আল্টিমেটলি ক্লাইমেট চেঞ্জ হৈছে। মানে ক্লাইমেট চেঞ্জ মানে এতিয়া আমি ৰিচেণ্ট টাইমত দেখা পাইছোঁ যে বহুত ৰেইনফল পেটাৰ্ণবিলাক চেঞ্জ হৈছে, মানে যেতিয়াই বৰষুণ হয় কণ্টিনিউৱাছলি হৈ থাকে, বেছি এমাউণ্টত হৈ যায়, বা কোনো এটা মানে প্ৰপাৰ পেটাৰ্ণ নাইকিয়া হৈছে, আৰ্লি এৰাইভেল অফ মনচুন, এনেকুৱা ভেৰিয়াছ মানে আমি ক্লাইমেট চেঞ্জৰ ইম্পেক্ট দেখা পাইছোঁ। ফ্লেছ ফ্লাড হৈ গৈছে ছাডেনলি, মানে এনেকুৱা জেগাত ফ্লাড নোহোৱা জেগাত ফ্লাড হৈছে। ৰিচেণ্টলি আছামত আমি দেখি গৈছোঁ কেনেকৈ ক্লাইমেট চেঞ্জৰোতো এটা ইম্পেক্ট হয়, যোনটো এতিয়া আপাৰ আছাম ফ্লাড হ'ল। এইবিলাক মিলাই মানে কি হৈছে, চববিলাক মিলাই গ্ৰীণ হাউচ গেছ ইমিশ্যন হওক, পলিউশ্যন হওক, এইবিলাক সকলোবিলাক একোটা মানে ক্লাইমেট চেঞ্জৰ ফেক্টৰ হয়। তাৰপিছত নেক্সট এইটো ইয়াত দিয়া আছে, এইটো নেশ্যনেল একশ্যন প্লেন অন ক্লাইমেট চেঞ্জৰ ওপৰত দিয়া আছে। এইটো ইণ্ডিয়াই এডপ্ট কৰিছিলে, লঞ্চ কৰিছিলে 2008ত। এইটো ইম্পৰ্টেণ্ট হয়, মনত ৰাখিম আমি। নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নাম্বাৰ 2, হুইচ অফ দ্য ফলোয়িং হেজ দ্য হায়েষ্ট কণ্ট্ৰিবিউশ্যন ইন গ্ল'বেল ৱাৰ্মিং। ইয়াত সুধিছে যে মানে হায়েষ্ট কণ্ট্ৰিবিউশ্যন কোনটো আছে গ্ল'বেল ৱাৰ্মিঙত ইয়াত থকা। এইটো হ'ল কাৰ্বন ডাই অক্সাইড, ক্ল'ৰ'ফ্ল'ৰ'কাৰ্বন, নাইট্ৰাছ অক্সাইড, মিথেন। এতিয়া এই গোটেইকেইটাই মানে গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে এটা ৰিজন হয়, কিন্তু মেইনলি হায়েষ্ট কণ্ট্ৰিবিউশ্যন বুলি ক'বলৈ গ'লে হ'ব কাৰ্বন ডাই অক্সাইড। কিয় হয়, কেনেকৈ হয় আমি চাইছোঁ। ইয়াত দিছে যে কাৰ্বন ডাই অক্সাইড ইজ দ্য প্ৰাইমেৰী গ্ৰীণ হাউচ গেছ। এইটো মেইনলি এইটো প্ৰাইমেৰী হয়, মানে ড্ৰাইভিং গ্ল'বেল ৱাৰ্মিং। ইটছ শ্বেয়াৰ ভলিউম ইন দ্য এটমছফিয়াৰ, মানে ই এটমছফিয়াৰত হায়েষ্ট পৰিমাণে থাকি মানে গ্ল'বেল ৱাৰ্মিঙত এফেক্ট কৰে। প্ৰাইমেৰী ডিউ টু গ্ল'বেল ফচিল ফুৱেল কম্বাছন, যোনবিলাক ফচিল ফুৱেল কম্বাছন কৰা হয়, বা ভেহিকুলাৰ ইমিশ্যন হওক, মেক্স ইট লাৰ্জেষ্ট অভাৰঅল কণ্ট্ৰিবিউটৰ। গোটেই কণ্ট্ৰিবিউটৰৰ ভিতৰত ইয়াক কি কৰে, লাৰ্জেষ্ট হিচাপে এইটো কাৰ্বন ডাই অক্সাইড 76%, মিথেন, নাইট্ৰাছ অক্সাইড থাকে, কিন্তু এইবিলাক মানে 16% বা 8% কম হিচাপে। আৰু এটা বস্তু আমি চাওঁ, ইম্পৰ্টেণ্ট পইণ্ট হ'ল গ্ল'বেল ৱাৰ্মিং পটেঞ্চিয়েল। কি দিছে আমি চাওঁ, while CO2 is the most abundant contributor, মানে কাৰ্বন ডাই অক্সাইডটো আমি পালোৱে যে most abundant contributor হিচাপে কনচিডাৰ কৰা হয় গ্ল'বেল ৱাৰ্মিঙক। গেছেছ লাইক মিথেন এণ্ড নাইট্ৰাছ অক্সাইড হেভ মাছ হায়াৰ হিট ট্ৰেপিং পটেঞ্চিয়েল। মানে এতিয়া আমি এইটো মানে এক্সামত আমি কেতিয়াবা কনফিউজ কৰিব পাৰোঁ। ইয়াত যদি দিয়ে হায়েষ্ট হিট ট্ৰেপিং পটেঞ্চিয়েল কোনটো মানে গেছৰ আছে বুলি যদি দিয়া থাকে মিথেন, তেতিয়া হ'ব মিথেন, কিন্তু এবাণ্ডেণ্ট কণ্ট্ৰিবিউটৰ হিচাপে হ'ব আকৌ কাৰ্বন ডাই অক্সাইড। এই ডিফাৰেঞ্চটো আমি মনত ৰাখিম। নেক্সট কুৱেশ্যন নাম্বাৰ 3, হুইচ অফ দ্য ফলোয়িং ইজ নট ৰেছপনচিবল ফৰ গ্ল'বেল ৱাৰ্মিং। ইয়াত সুধিছে যে নট ৰেছপনচিবল সুধিছে, কোনটো গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে ৰেছপনচিবল নহয়। মিথেনটো হয়, আমি গম পাওঁ, ৱাটাৰ ভেপাৰ হয়, তাৰপিছত কাৰ্বন ডাই অক্সাইডটোতো হয়েই, হায়েষ্ট বুলিয়ে পঢ়ি আহিছোঁ আমি। ইয়াৰ পৰা কাৰেক্ট এনচাৰ হ'ব আৰ্গন। আৰ্গনটো নহয়, কিয় নহয় আমি চাম। এইটো
আৰ্গন ইজ এ নবল বা ইনাৰ্ট গেছ। নবল বা ইনাৰ্ট গেছ আমি পঢ়ি আহিছোঁ, যোনটো আমাৰ গ্ৰুপ 18 এলিমেণ্ট হয়, আৰু এইবিলাক কি হয়, কেমিকেলি ষ্টেবল হয় আৰু লাৰ্জলি আনৰিয়েক্টিভ হয়। কেমিকেলি ষ্টেবল প্লাছ লাৰ্জলি আনৰিয়েক্টিভ। Its atomic structure does not selectively absorb or emit infrared radiation. ই মানে selectively infrared radiation absorb নকৰে, meaning it plays absolutely no role in the greenhouse effect. সেইকাৰণে ই গ্ৰীণহাউচ গেছত কোনো মানে ৰোল প্লে কৰা নাই গ্ৰীণহাউচ গেছ ইনক্ৰিজ কৰাত। এইকেইটা হ'ল এক্টিভ হিচাপে, এইখিনি আমি মনত ৰাখিম। কাৰ্বন ডাই অক্সাইড, মিথেন, ৱাটাৰ ভেপাৰ, এইখিনিয়ে ইনফ্ৰাৰেড ৰেডিয়েশ্যন এবজৰ্ভ কৰে। তাৰপিছত ইনএক্টিভ হিচাপে হ'ল নাইট্ৰজেন, অক্সিজেন, আৰ্গন। এইখিনি আমি ডিফাৰেঞ্চটো এক্সাম্পলছকেইটা মনত ৰাখিম। নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নাম্বাৰ 4। One of the following is the cause of long-term sea level change. Which one of the হ'ব লাগিছে এইটো? কোনটো লং টাৰ্ম সি লেভেল চেঞ্জৰ এটা কাৰণ হয়? ইয়াত আছে এটমস্ফিয়াৰিক ডিষ্টাৰবেঞ্চ, অপশ্যন বি চেঞ্জ ইন মেৰাইন ৱাটাৰ ডেঞ্চিটি, চি মেল্টিং অফ আইচবাৰ্গছ, ডি মেল্টিং অফ আইচ শ্বীট। এইটো হ'ল চেঞ্জ ইন মেৰাইন ৱাটাৰ ডেঞ্চিটি। মানে মেৰাইন ৱাটাৰ ডেঞ্চিটিৰ যোনটো চেঞ্জ, সেই চেঞ্জটোৱে গৈ লং টাৰ্ম সি লেভেল চেঞ্জ ক্ৰিয়েট কৰিছে। মানে মেৰাইন ৱাটাৰ ডেঞ্চিটিৰ যোনটো চেঞ্জ, সেয়াই গৈ সি লেভেল চেঞ্জত লং টাৰ্মত ৰিজন হিচাপে কাম কৰিছে। এতিয়া এইটো হ'ল এজ অ'চেনছ এবজৰ্ভ এটমস্ফিয়াৰিক হিট। এটমস্ফিয়াৰৰ যোনটো হিট, সেইটো অ'চেনে এবজৰ্ভ কৰে। এইটো দ্য কাইনেটিক এনাৰ্জি অফ ৱাটাৰ মলিকুল ইনক্ৰিজেছ। কি হয়, ৱাটাৰ মলিকুলৰ কাইনেটিক এনাৰ্জি ইনক্ৰিজ হৈ দিছ কজ থাৰ্মেল এক্সপানশ্যন এণ্ড দ্য ৱাটাৰ বিকামছ লেছ ডেন্স। ৱাটাৰখিনি লেছ ডেন্স হৈ যায় আৰু ফিজিকেলি এক্সপাণ্ড হৈ যায় ভলিউমত, ড্ৰাইভিং লং টাৰ্ম সি লেভেল ৰাইজ। এইটো যেতিয়া কোল্ড ৱাটাৰ এটা থাকে, এইবিলাক মানে ৱাটাৰ মলিকুলছবিলাক এনেকৈ থাকে, কম্পেক্ট হয় এনেকৈ। কিন্তু যেতিয়া ৱাৰ্ম মানে এটমস্ফিয়াৰিক অ'চানে কি কৰে, এই এটমস্ফিয়াৰিক যোনবিলাক হিট আহিছে, এইবিলাক ট্ৰেপ হৈ যায় ইয়াত এই অ'চেন ৱাটাৰত। তাৰপিছত এইখিনি ৱাৰ্ম হৈ যায়। ৱাৰ্ম হৈ যোৱাৰ লগালগ থাৰ্মেল এক্সপানশ্যন হৈ যায়, মানে ৱাটাৰ মলিকুলছবিলাক এনেকৈ এক্সপাণ্ড হৈ যায়। এক্সপাণ্ড হৈ যোৱাৰ লগালগ নৰ্মেলি যদি ইমানটো লেভেলত আছিলে চি লেভেলটো, কি হৈ যায়, চি লেভেলটো ইনক্ৰিজ হৈ যায়। এতিয়া আমি সেইটোৱে গম পালোঁ যে মেৰাইন ৱাটাৰ ডেঞ্চিটি, এইটো মানে ডেঞ্চিটিটো চেঞ্জ হ'ল ন, এইটো এক্সপাণ্ড হৈ গ'ল। ডেঞ্চিটিৰ কাৰণে লং টাৰ্মত গৈ চি লেভেল ৱাটাৰ ৰাইজ হৈ আছে। তাৰপিছত নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নাম্বাৰ 5। মিথেন ইজ ইমিটেড ফ্ৰম। ইয়াত সুধিছে মিথেনটো মানে ক'ৰ পৰা ৰিলিজ হয়, এইটো সুধিছে হা। অপশ্যন 1টো হ'ল পেডিফিডছ অনলি, টাৰ্মাইটছ টেৰিটৰি অনলি, both A and B, none of the above। এইটোতো নহয়, আমি গম পাওঁ। পেডিফিল্ডৰ পৰা যোনটো খেতি পথাৰৰ, তাত এনাৰবিক ৰেছপিৰেশ্যন হৈ মিথেন ৰিলিজ হয়। এইটো আমি নেক্সট শ্লাইডত ভালকৈ ডিছকাছ কৰিম। আৰু এইটো টাৰ্মাইট মানে হ'লে এই যোনটো উই পৰুৱা, সেইটো। এই দুইটাই কাৰেক্ট এনচাৰ হয়। এতিয়া অপশ্যন চি both A and B, এইটো হ'ব আনচাৰ। এতিয়া চাম, both sources produce methane via biological processes। বায়'লজিকেল প্ৰচেছৰ থ্ৰু দি এই দুইটা চ'ৰ্চ মানে টাৰ্মাইটছ আৰু পেডিফিল্ডে মিথেন ৰিলিজ কৰে। এইটো কেনেকৈ কৰে আমি চাম হা। ৱাটাৰলগ পেডিফিল্ডছ ফষ্টাৰ এনাৰবিক অক্সিজেন ফ্ৰী বেক্টেৰিয়েল ডিকে। এই যোনটো পেডিফিল্ডত যেতিয়া ফ্লাডেড হৈ থাকে বা ৱাটাৰলগ হৈ থাকে, তাত কি হয়, এনাৰবিক মানে অক্সিজেন ফ্ৰী। এনাৰবিক মানে হ'ল উইদাউট অক্সিজেন। উইদাউট অক্সিজেনত কি হয়, বেক্টেৰিয়েল ডিকে হয়। ডিকে হৈ তাত মিথেন ৰিলিজ কৰে। এইটো আকৌ তেনেকৈ উড বা চেলুলজ, এইটো টাৰ্মাইটে যেতিয়া তাত এটেক কৰে উডবিলাকত, তেতিয়া কি হয়, গাট মাইক্ৰবছত গাট ফাৰ্মেণ্টেশ্যন হয়। এনাৰবিক গাট ফাৰ্মেণ্টেশ্যন হয়। এনাৰবিক মানে উইদাউট অক্সিজেনত গাট ফাৰ্মেশ্যন হয়। কেতিয়া, যেতিয়া ডাইজেশ্যন হয়, ডাইজেশ্যনৰ টাইমত এইটো ডাইজেশ্যন। তাৰপিছত ইহঁতে কি কৰে, মিথেন ৰিলিজ কৰে। এতিয়া আমি মনত ৰাখিম, মানে মিথেন ৰিলিজৰ চ'ৰ্চ হিচাপে ক'বলৈ গ'লে
পেডি ফিল্ডছ আৰু লগতে টাৰ্মাইট দুয়োটাই কনচিডাৰ কৰা হয় অপশ্যনত মানে দুয়োটাই কাৰেক্ট থাকিব নেক্সট আহিলে কুৱেশ্যন নম্বৰ 6 Due to extensive rice cultivation, some regions may contribute to global warming. Possible reasons that this anaerobic condition associated with rice cultivation cause emission of methane. Next to this option, nitrogen-based fertilizer use nitrous oxide is emitted from cultivated soil. A only one, B whole only two, C option both 1 and 2, D neither 1 nor 2. এটোতো নহয় আমি চাম মেইনলি আমাক সুধিছে যে যোনটো এক্সটেনচিভ ৰাইচ কাল্টিভেশ্যন কৰা হয় এতিয়া আমি পাই আহিছোঁ পেডি ফিল্ডৰ পৰা মিথেন ৰিলিজ হয় বুলি তো এইটো গম পাইছোঁ যে গ্ল'বেল ৱাৰ্মিঙত কণ্ট্ৰিবিউট কৰে মানে মিথেন ৰিলিজ হয় আৰু মিথেনে গৈ গ্ল'বেল ৱাৰ্মিঙত কণ্ট্ৰিবিউট কৰে তাৰপিছত তেতিয়া কি হৈছে পচিবল ৰিজনটো কি হ'ব পাৰে এইটো হৈছে এনাৰবিক কণ্ডিশ্যনছ এছ'চিয়েটেড উইথ ৰাইচ কাল্টিভেশ্যন এইটোতো অলপ আগত পাই আহিছোঁ ৰাইচ কাল্টিভেশ্যনত এনাৰবিক কণ্ডিশ্যনে এছ'চিয়েটেড হৈ থাকে ইমিশ্যন অফ মিথেন এইটোতো কাৰেক্ট হয় নেক্সটটো হ'ল নাইট্ৰজেন বেছড ফাৰ্টিলাইজাৰ ইউজ কৰা হয় এইটো এটা ৰিজন হয় যোনবিলাক ফাৰ্টিলাইজাৰ ইউজ কৰে নাইট্ৰজেন বেছ তাৰ ফলত নাইট্ৰাছ অক্সাইড ইজ ইমিটেড ফ্ৰম কাল্টিভেটেড চইল এতিয়া হ'ব both 1 and 2 আমি এক্সপ্লেনেশ্যনটো চাম এক্সটেনচিভ ৰাইচ কাল্টিভেশ্যন alters soil chemistry in two distinct ways যেতিয়া মানে পেডি ফিল্ডত ৰাইচ কাল্টিভেশ্যন কৰা হয় তাত কি কৰে চইলৰ কিছুমান কোৱালিটি চেঞ্জ কৰে মানে কি হয় ফ্লাডিং দ্য ৰুটছ প্ৰমোটছ মিথেন প্ৰডিউচিং বেক্টেৰিয়া while surface application of synthetic nitrogen fertilizer leads to nitrous oxide of gassing এইবিলাক যেতিয়া পেডি কাল্টিভেশ্যন কৰা হয় যেতিয়া ফ্লাডেড চইল এনেকৈ মানে ৱাটাৰ ট্ৰেপ হৈ থাকে তেতিয়া কি হয় তাত এনাৰবিক ডিকে হৈ যায় ডিকে হৈ কি হয় মিথেন উৎপাদন হয় আৰু তাৰপিছত যেতিয়া ছাৰফেচত মানে আমি চিন্থেটিক নাইট্ৰজেন ফাৰ্টিলাইজাৰ এপ্লাই কৰা হয় এইবিলাক নাইট্ৰজেন ফাৰ্টিলাইজাৰ এপ্লাই কৰা হয় দে লিডছ টু নাইট্ৰাছ অক্সাইড অফ গেছিং এইটো নাইট্ৰাছ অক্সাইড তাৰে পৰা গৈ কি হয় আমাৰ গ্ল'বেল ৱাৰ্মিঙত এইটোৱে এটা ফেক্টৰ হিচাপে কাম কৰেগৈ Next question number 7. The greenhouse gas that is the product of conversion of fossil fuel is. সুধিছে কোনটো গ্ৰীণহাউচ গেছ ফচিল ফুৱেলৰ প্ৰডাক্ট মানে ফচিল ফুৱেল ইউজ কৰা কাৰণে যোনটো মানে গেছ ৰিলিজ হয় যোনটো গ্ৰীণহাউচ গেছ হয় ইয়াত সুধিছে কাৰ্বন ডাই অক্সাইড CS4 CO3 N2O এইটো হ'ব CO2 কাৰ্বন ডাই অক্সাইড ফচিল ফুৱেল মানে কি জীৱাশ্ম ইন্ধন এইবিলাক কি হয় কোল অইল নেচাৰেল গেছ আৰ ডিপলি কনচেনট্ৰেটেড হাইড্ৰ'কাৰ্বনছ দে আৰ when subject to combustion যেতিয়া মানে এইবিলাক ফচিল ফুৱেল বাৰ্ণ কৰা হয় in presence of oxygen the chemical conversion predominantly is carbon dioxide এইবিলাক যোনবিলাক ফচিল ফুৱেল কোল অইল এইবিলাক যেতিয়া বাৰ্ণ কৰা হয় অক্সিজেন অক্সিজেনৰ প্ৰেজেঞ্চত তেতিয়া কি হয় কাৰ্বন ডাই অক্সাইড ৰিলিজ হয় আৰু এইটো এটা হ'ল প্ৰাইমেৰী চ'ৰ্চ অফ গ্ল'বেল ৱাৰ্মিং বা গ্ৰীণহাউচ গেছ হয় এটা কাৰ্বন ডাই অক্সাইড এইটো 3 প্ৰাইমেৰী ফচিল ফুৱেল যোনটো আছে 3টা প্ৰাইমেৰী ফচিল ফুৱেল আছে তাৰ ভিতৰত কোল প্ৰডিউচেছ হাইয়েষ্ট এমাউণ্ট অফ কাৰ্বন ডাই অক্সাইড পাৰ ইউনিট অফ এনাৰ্জি ক'লে মানে আমাক এতিয়া আমি ইয়াৰ পৰা গম পাব পাৰোঁ যে ক'লে কিমান পৰিমাণত গ্ল'বেল ৱাৰ্মিঙত হওক বা গ্ৰীণহাউচ গেছ ইনক্ৰিজ কৰাত মানে এফেক্ট কৰি আহিছে তাৰপিছত নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নাম্বাৰ 8 কনচিডাৰ দ্য ফলোয়িং চ'ৰ্চেছ অফ মিথেন ইয়াত কোনকেইটা মিথেন চ'ৰ্চেছ হয় অলপ আগত পাই আহিছোঁ ৰাইচ ফিল্ড হয় কোল মাইনিং হয় ডমেষ্টিক এনিমেল হয় মানে ডমেষ্টিক এনিমেলৰ যোনবিলাক সিহঁতৰ গাত বেক্টেৰিয়া বা আমি টাৰ্মাইটছৰো হয় বুলি অলপ আগত পাইছোঁ নেক্সট ৱেটলেণ্ড এই গোটেইকেইটাই কাৰেক্ট হয় 1 2 3 4 তো অপশ্যন ডি কাৰেক্ট এইটো আমি চাব পাৰোঁ মিথেন ইজ প্ৰডিউচ ইন ডাইভাৰ্ছ নেচাৰেল এণ্ড মেন মেড এনাৰবিক অক্সিজেন ফ্ৰী এনভাইৰনমেণ্ট মানে নেচাৰেলিও মিথেন উৎপন্ন হ'ব পাৰে থ্ৰু পেডি কাল্টিভেশ্যন বা
ৱেটলেণ্ডছ এইবিলাকৰ পৰা আৰু মেন মেড কিছুমান কাৰণেও হ'ব পাৰে যোনবিলাক মানে খালী এক অক্সিজেন ফ্ৰী এনভাইৰনমেণ্ট হ'ব লাগিব মানে এনেৰবিক সেইটো এক্সামত কুৱেশ্যন বনিব পাৰে যে অক্সিজেন এনেৰবিক এনভাইৰনমেণ্টত নে এৰবিক এনভাইৰনমেণ্টত মিথেন প্ৰডিউচ হয় বুলি তো আমি মনত ৰাখিম এনেৰবিক এগ্ৰিকালচাৰ ৱেটলেণ্ড এণ্ড মাইনিং এক্টিভিটিজ আৰ অল মেজৰ কণ্ট্ৰিবিউশ্যন টু গ্ল'বেল মিথেন ইমিশ্যন আমি মনত ৰাখিম অকল যে এগ্ৰিকালচাৰে নহয় সেইটো কথা আমি মনত ৰাখিম ৱেটলেণ্ড মাইনিং হওক এই গোটেইখিনিৰ পৰাই মিথেন ৰিলিজ হ'ব পাৰে মেজৰ চ'ৰ্চেছ অফ মিথেন হ'ল এইখিনি আমি চাই ল'ম হা এবাৰ জাষ্ট মনত ৰাখিম এটা হ'লতো বায়'জেনিক নেচাৰেল ৰিচ'ৰ্চেছ তাত পৰিছে ৱেটলেণ্ড লাৰ্জেষ্ট নেচাৰেল চ'ৰ্চ হয় এনাৰবিক ডিকে অফ অৰ্গেনিক মেটাৰ তাত মানে অৰ্গেনিক মেটাৰ এনাৰবিক অক্সিজেন ফ্ৰী মানে এনভাইৰনমেণ্টত ডিকে হয় আৰু তাৰ থ্ৰুদি কি হয় মিথেন ৰিলিজ হয় আমাৰ সেই ৱেটলেণ্ডবিলাকত তাৰ পৰাও হয় তাৰপিছত এগ্ৰিকালচাৰ পেডিফিল্ড ফ্লাডেড ৰাইচ ক্ৰিয়েটছ আইডিয়েল এনাৰবিক কণ্ডিশ্যন সেইটো গম পাওঁ তাৰপিছত হ'ল লাইফ ষ্টক ডমেষ্টিক এনিমেল যোনবিলাক গৰু হওক এইবিলাকৰ যেতিয়া এণ্টেৰিক ফাৰ্মেণ্টেশ্যন হয় যেতিয়া ডাইজেশ্যন হয় এইবিলাক কেটেল বা চিপৰ যেতিয়া ডাইজেশ্যন হয় তেতিয়া সিহঁতৰ মিথেন ৰিলিজ হয় তাৰপিছত হ'ল থাৰ্মজেনিক বা ইণ্ডাষ্ট্ৰিয়েল চ'ৰ্চেছ কি হ'ব পাৰে ফচিল ফুৱেল বাৰ্ণিঙত মিথেন ৰিলিজ হয় কোল মাইনিঙত অইল এক্সট্ৰেকশ্যনত বা নেচাৰেল গেছ লিকত আৰু লেণ্ড ফিল্ডছ ডিকম্পজিশ্যন অফ মিউনিচিপাল ছলিড ৱেষ্ট এই গোটেইবিলাকে একো একোটা ফেক্টৰ হয় মিথেন ৰিলিজৰ ইয়াত কি দিছে গ্ল'বেল ৱাৰ্মিং পটেঞ্চিয়েল আটাইতকৈ বেছি কিন্তু মিথেনৰে আছে দেই সেইটো আমি মনত ৰাখিম কিন্তু মানে এনভাইৰনমেণ্টত কাৰ্বন ডাই অক্সাইড বেছিকৈ পোৱা যায় কাৰণে মেইনলি গ্ল'বেল ৱাৰ্মিঙৰ মানে ফেক্টৰ হিচাপে আমি কাৰ্বন ডাই অক্সাইডক কওঁ কিন্তু এনেই মিথেনৰ কেপাচিটি বেছি কিন্তু এনভাইৰনমেণ্টত মিথেনটো কম এমাউণ্টত পোৱা যায় মিথেন এপ্ৰক্সিমেটলি 25 to 28 টাইমছ মোৰ পটেঞ্চিয়েল সেইটো ইয়াত দিছে নেক্সট হ'ল কুৱেশ্যন নম্বৰ 9 when was India's first national action plan on climate change release এইটো এটা মনত ৰাখিব লাগিব আমি ইয়াৰ ইণ্ডিয়াৰ প্ৰথমটো ক্লাইমেট চেঞ্জৰ ওপৰত নেশ্যনেল একশ্যন প্লেন কেতিয়া ৰিলিজ কৰা হৈছে সেইটো হ'ল 2008 সেইটো ইণ্ডিয়ান নেশ্যনেল একশ্যন প্লেন অন ক্লাইমেট চেঞ্জ ৱাজ ফৰ্মেলি লঞ্চ অন জুন 30 2008 it outlines existing and future policies and programs addressing climate mitigation and adaptation in India আৰু যোনটো নেশ্যনেল একশ্যন প্লেন হয় ক্লাইমেট চেঞ্জৰ তাত 8টা ক'ৰ মিছন আছে এইকেইটা আমি মনত ৰাখিম নেশ্যনেল ছ'লাৰ মিছন এনহান্স এনাৰ্জি এফিচিয়েঞ্চি তাৰপিছত নেশ্যনেল মিছন অন ছাষ্টেইনেবল হেবিটেট নেশ্যনেল ৱাটাৰ মিছন তাৰপিছত নেশ্যনেল মিছন ফৰ ছাষ্টেইনিং দ্য হিমালয়ান ইক'ছিষ্টেম গ্লেচিয়াৰ বায়'ডাইভাৰ্চিটি প্ৰটেকশ্যনৰ কাৰণে নেক্সটটো হ'ল নেশ্যনেল মিছন ফৰ এ গ্ৰীণ ইণ্ডিয়াৰ আণ্ডাৰত এফৰেষ্টেশ্যনৰ কাৰ্বন ছিংকছ তাৰপিছত নেশ্যনেল মিছন ফৰ ছাষ্টেইনেবল এগ্ৰিকালচাৰ ক্লাইমেট ৰেজিলিয়েণ্ট ক্ৰপ ডেভেলপ কৰা তাৰপিছত নেশ্যনেল মিছন অন ষ্ট্ৰেটেজিক নলেজ ফৰ ক্লাইমেট চেঞ্জ তাৰ থ্ৰুদি ৰিচাৰ্চ ডেভেলপমেণ্ট কৰা বা ডেটা কালেক্ট কৰা এইবিলাক তাৰপিছত নেক্সট কুৱেশ্যন আহিলে কুৱেশ্যন নম্বৰ 10 বেচেল কনভেনশ্যন ইজ এইমড এট প্ৰটেক্টিং হিউমেন হেল্থ এণ্ড এনভাইৰনমেণ্ট এগেইনষ্ট এডভাৰ্ছ এফেক্ট অফ বেচেল কনভেনশ্যনটো হিউমেন হেল্থ আৰু এনভাইৰনমেণ্টৰ কাৰণে কোনটো এফেক্টৰ কাৰণে মানে লঞ্চ কৰা হৈছিলে অপশ্যন এ হ'ল হাজাৰ্ডাছ ৱেষ্ট তাৰপিছত পাৰ্চিষ্টেণ্ট অৰ্গেনিক পলিউটেণ্ট নেক্সটটো হ'ল মাৰ্কিউৰি ডিটো হ'ল কেমিকেল এণ্ড পেষ্টিচাইড ইয়াত কাৰেক্টটো হ'ল হাজাৰ্ডাছ ৱেষ্ট এই যোনবিলাক কিছুমান এনভাইৰনমেণ্টেল কনভেনশ্যন আছে বেলেগ বেলেগ ৱেষ্টৰ কাৰণে হওক কিহৰ কাৰণে মানে বনোৱা হৈছিলে এইবিলাক আমি এক্সাম পইণ্ট অফ ভিউৰ পৰা বহুত ইম্পৰ্টেণ্ট হয় আৰু আমি মনত ৰাখিম এইটো হ'ল বেচেল কনভেনশ্যন এডপ্টেড ইন 1989 is an international treaty that strictly controls the transboundary movement of hazardous waste এতিয়া এক্সামত দি দিব পাৰে ট্ৰেন্সবাউণ্ডাৰী মুভমেণ্ট অফ হাজাৰ্ডাছ ৱেষ্টটো কোনখন কনভেনশ্যনে কণ্ট্ৰল কৰিছে এক্সামত দিব পাৰে আমি এইটো মনত ৰাখিম যে বেচেল কনভেনশ্যন তাৰপিছত 4খন আছে টোটেল 4 কেমিকেল এণ্ড ৱেষ্ট কনভেনশ্যন মনত ৰাখিম 1 নম্বৰটো হ'লতো বেচেল তাৰপিছত নেক্সট হ'ল ৰটাৰডেম কনভেনশ্যন ষ্টকহোম কনভেনশ্যন তাৰপিছত মিনামাটা এইটোতো মনত ৰাখিবলৈ একদম ইজি মিনামাটা মানে হ'ল মাৰ্কিউৰীৰ লগত ৰিলেটেড
কোনটো মানে পলিউটেণ্ট, তাৰপিছত মিনামাটা মাৰ্কিউৰি নেমড আফটাৰ ডিজিজ ইন জাপান, তাৰপিছত ষ্টকহোম কনভেনশ্যনটো হ'ল পাৰ্চিষ্টেণ্ট অৰ্গেনিক পলিউটেণ্ট, তাৰপিছত ৰটাৰডেমটো হ'ল হাজাৰ্ডাছ কেমিকেলছ এণ্ড পেষ্টিচাইড, এইটো হ'ল আকৌ ট্ৰেন্স বাউণ্ডেৰী হাজাৰ্ডাছ ৱেষ্টৰ কাৰণে বেচেল কনভেনশ্যন। এই গোটেই যি চাৰিটা আমি কনভেনশ্যন পালোঁ কেমিকেলৰ বা ৱেষ্টৰ কাৰণে যোনকেইটা এডপ্ট কৰা হৈছিলে এইকেইটা আমি মনত ৰাখিম। মানে আমাক যদি সুধি দিয়ে বেচেল মানে কি হয়, ট্ৰেন্স বাউণ্ডেৰী হাজাৰ্ডাছ ৱেষ্টৰ কাৰণে, তাৰপিছত মিনামাটা মাৰ্কিউৰিৰ কাৰণে, ৰটাৰডেমটো হ'ল হাজাৰ্ডাছ কেমিকেল আৰু পেষ্টিচাইডৰ কাৰণে। নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নম্বৰ 11, UNFCCC was drawn at, UNFCCC খন হ'ল ইউনাইটেড নেশ্যন ফ্ৰেমৱৰ্ক কনভেনশ্যন ফৰ ক্লাইমেট চেঞ্জ, এইখন এডপ্ট কৰা হৈছিল ৰিঅ' ডি জেনেৰিঅ' ইন 1992। এইটো দ্য ইউনাইটেড নেশ্যন ফ্ৰেমৱৰ্ক, কেতিয়াবা আকৌ এক্সামত কি হয় এই ফুল ফৰ্মটোকে সুধি দিয়ে, আমি এইটো মনত ৰাখিব লাগিব, ইউনাইটেড নেশ্যন ফ্ৰেমৱৰ্ক কনভেনশ্যন অন ক্লাইমেট চেঞ্জ। It is established in 1992 Earth Summit in Rio de Janeiro। এইটো আমি নামটো শুনাৰ লগে লগেই গম পাওঁ যে এইটো ক্লাইমেট চেঞ্জৰ কাৰণেই বনোৱা হৈছে। এইটো ইয়াত দিছে টু ষ্টেবিলাইজ গ্ৰীণ হাউচ গেছ কনচেনট্ৰেশ্যনছ ইন দ্য এটমছফিয়াৰ, এইটো ইয়াত মানে আৰ্ট ছামিট এইটো 1992 হৈছিলে, আৰু যেতিয়া ৰিঅ' ডি জেনেৰিঅ'ত এই আৰ্ট ছামিট হৈছিলে তেতিয়া কি হৈছিলে, তিনিটা মানে ফ্ৰেমৱৰ্ক বা কনভেনশ্যন ডেভেলপ হৈছিলে, এটাটো হ'ল UNFCCC, এটা হ'ল UNCBD, UNCCD। UNFCCC মানে হ'ল ক্লাইমেট চেঞ্জ, তাৰপিছত CB মানে হ'ল ইউনাইটেড নেশ্যন ফ্ৰেমৱৰ্ক কনভেনশ্যন ফৰ বায়'লজিকেল ডাইভাৰ্চিটি, এইটো বায়'লজিকেল মানে স্পেচিছ কনজাৰ্ভেশ্যনৰ কাৰণে, এইটোতো FCC2 হ'ল ক্লাইমেট চেঞ্জ যোনটো লিডছ টু কেট' এণ্ড পেৰিছ, তাৰপিছত CCD মানে হ'ল ডিজাৰ্টিফিকেশ্যন কম্বেটিং লেণ্ড ডিগ্ৰেডেশ্যন, এইটো মানে হ'ল বায়'লজিকেল ডাইভাৰ্চিটি, UNFCCC মানে হ'ল ক্লাইমেট চেঞ্জ, CCD মানে হ'ল ডিজাৰ্টিফিকেশ্যনৰ কাৰণে। তাৰপিছত নেক্সট কুৱেশ্যন আহিলে কুৱেশ্যন নম্বৰ 12, কিয়োটো প্ৰট'কল ইজ ৰিলেটেড টু, এইটো অলপ আগত আমি পাই আহিছোঁ, এইটো ক্লাইমেট চেঞ্জৰ লগত ৰিলেটেড হয়, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। The Kyoto Protocol operationalized in the UNFCCC by committing industrialized nations to limit and reduce greenhouse gas emission in accordance with agreed individual targets to fight climate change। তাৰপিছত এই গ্ল'বেল ক্লাইমেট চেঞ্জ ট্ৰিটিজবিলাকৰ কেইটামান ইম্পৰ্টেণ্ট ইভলিউশ্যনছ মানে ইয়েৰ, এইটোতো আমি গম পালোঁ ফাৰ্ষ্ট ষ্টাৰ্টিং ইয়েৰটো যোনটো আৰ্ট ছামিট হিচাপে কোৱা হয় 92, দ্য ফ্ৰেমৱৰ্ক ট্ৰিটি একনলেজ দ্য প্ৰব্লেম বাট ন' বাইণ্ডিং লিমিটছ। তাৰপিছত নেক্সট আহিলে 1997ত যোনটো আমি এতিয়া পালোঁ কিয়োটো প্ৰট'কলটো এডাপ্ট কৰা হ'ল দ্য ফাৰ্ষ্ট লিগেলি বাইণ্ডিং ইমিশ্যন টাৰ্গেট, এইটো হ'ল ফাৰ্ষ্ট লিগেলি বাইণ্ডিং ইমিশ্যন টাৰ্গেটছ প্লেচ দ্য হেভিয়েষ্ট বাৰ্ডেন অন ডেভেলপড নেশ্যনছ আণ্ডাৰ দ্য প্ৰিন্সিপল অফ CBDR। তাৰপিছত হ'ল 2015 পেৰিছ এগ্ৰিমেণ্ট, দ্য মডাৰ্ণ ট্ৰিটি, গ'ল টু লিমিট গ্ল'বেল ৱাৰ্মিং ৱেল বিল' 2 ডিগ্ৰী চেণ্টিগ্ৰেড কম্পেয়াৰ টু প্ৰি ইণ্ডাষ্ট্ৰিয়েল লেভেল, মানে প্ৰি ইণ্ডাষ্ট্ৰিয়েল লেভেলৰ লগত কম্পেয়াৰ কৰি বিল' 2 ডিগ্ৰী চেলচিয়াছলৈ লৈ অনাটো মানে টাৰ্গেট হিচাপে লোৱা হৈছিলে 2015 পেৰিছ এগ্ৰিমেণ্টত। আমি এইটো মনত ৰাখিম, কিয়োটো প্ৰট'কল ৰিলেটেড টু ক্লাইমেট চেঞ্জ। নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নম্বৰ 13, দ্য কনচেপ্ট অফ কাৰ্বন ক্ৰেডিট অৰিজিনেটেড ফ্ৰম, এই কাৰ্বন ক্ৰেডিট অৰিজিনেটেড ফ্ৰম কিয়োটো প্ৰট'কল, অলপ আগত পঢ়িয়ে আহিছোঁ এইটো, আমি এতিয়া চাম যে কি হ'ল কাৰ্বন ক্ৰেডিট ক'ৰ পৰা অৰিজিনেট হৈছিলে কিয়োটো প্ৰট'কল। এতিয়া আমি ডিটেইলছ চাম যে কি হয় কাৰ্বন ক্ৰেডিট বা কিয়োটো প্ৰট'কল। টু হেল্প কাণ্ট্ৰিজ মিট দেয়াৰ এমিশ্যন টাৰ্গেটছ কষ্ট এফেক্টিভলি, দ্য কিয়োটো প্ৰট'কল ইন্ট্ৰডিউচ ফ্লেক্সিবল মাৰ্কেট বেছড মেকানিজিম লাইক ইমিশ্যন ট্ৰেডিং, কাৰ্বন ক্ৰেডিট যোনটো কুৱেশ্যনত দিছে, এণ্ড দ্য ক্লিন ডেভেলপমেণ্ট মেকানিজিম। এতিয়া ইয়াত আমি চাম হাউ এ কাৰ্বন ক্ৰেডিট ট্ৰেনজেকশ্যন ৱৰ্কছ, 1 কাৰ্বন ক্ৰেডিট ইকুৱেল টু 1 টন অফ CO2 ৰিমুভ,
যদিহে কোনো এটা ফেক্টৰীয়ে মানে 1 টন CO2 ৰিমুভ কৰিব পাৰিলে বা কমকৈ ইমিশ্যন কৰিব পাৰিলে তেতিয়াহ'লে 1 কাৰ্বন ক্ৰেডিট পায়। এতিয়া আমি এইটো চাম। ফেক্টৰী এ হ'ল হাই এমিটাৰ, মানে একদম হাইলি কাৰ্বন ইমিট কৰে। যদিহে ইট এক্সিড ইমিশ্যন লিমিট মাষ্ট বাই কাৰ্বন ক্ৰেডিট টু কমপ্লাই, ই যদি লিমিট যিমানটো দিয়া থাকে কাৰ্বন ৰিলিজ কৰিব তাতকৈ বেছি ইমিশ্যন কৰি দিয়ে, তেতিয়াহ'লে ই কি কৰিব লাগিব, সেই ইণ্ডাষ্ট্ৰিটো চলাবৰ কাৰণে কাৰ্বন ক্ৰেডিটটো বেলেগৰ পৰা কিনিব লাগিব। কাৰ পৰা কিনিব? ধৰি ল'লোঁ নেক্সট এটা কোম্পানী আছে ফেক্টৰী বি, যোন হয় ল' ইমিটাৰ হয়, মানে কমকৈ ইমিট কৰে, বিল' লিমিট। তেতিয়াহ'লে বিল' লিমিটত কৰিলে সিহঁতৰ যোনবিলাক কাৰ্বন থাকি যাব মানে এই লেভেলতকৈ কাৰ্বন ক্ৰেডিটটো, সেই ক্ৰেডিটটো চেল কৰিব পাৰিব নিজৰ লাভৰ কাৰণে। এতিয়া ইটো কমকৈ ইমিট কৰে, ল' ইমিটাৰ হয় কাৰণে ইয়াৰ কাৰ্বন ক্ৰেডিটটো এই হাই ইমিটাৰ ফেক্টৰী এক দি দিলে, আৰু হাই ইমিটাৰ ফেক্টৰী এয়ে পইচা দি কি কৰিলে, এই ফেক্টৰী বিৰ পৰা কাৰ্বন ক্ৰেডিটটো কিনি ল'লে। এনেকৈ মানে কাৰ্বন ক্ৰেডিটটো ইউজ কৰিব পাৰে। তাৰপিছত আহিলে নেক্সট কুৱেশ্যন নম্বৰ 14। দ্য 1987 মন্ট্ৰিয়েল প্ৰট'কল ৱাজ চাইন্ড ফৰ। এতিয়া সুধিছে 1987ত যোনটো লোৱা হৈছিলে মন্ট্ৰিয়েল প্ৰট'কলটো কি কাৰণে লোৱা হৈছিলে। এটাটো আছে টু ফেজ আউট দ্য ইউজ অফ CFC, টু বেন নিউক্লিয়াৰ টেষ্টিং। এইটোতো আমি এনভাইৰনমেণ্টৰ লগত ৰিলেটেড হয়, এইটোতো আমি ক্লিয়াৰলি নহয় বুলি গম পাম নিউক্লিয়াৰ টেষ্টিং। টু কনভাৰ্ট টু ৰিনিউৱেবল এনাৰ্জি, এইটোও নহয়। টু ষ্টপ পোষ্টিং, এইটোতো হ'ব নোৱাৰে, এইটোও নহয়। এতিয়া হয় টু ফেজ আউট দ্য ইউজ অফ CFC। এতিয়া আমি কিছুমান মানে এনেকুৱা মানে ইম্পৰ্টেণ্ট প্ৰট'কল বা এমেণ্ডমেণ্ট বা কনভেনশ্যন আছে, আৰু সেইবিলাক আমি মনত ৰাখিম। এতিয়া হ'ল মন্ট্ৰিয়েল প্ৰট'কল ইজ দ্য ৱৰ্ল্ডছ মষ্ট ছাকচেছফুল এনভাইৰনমেণ্ট ট্ৰিটি designed to protect the Earth's ozone layer by phasing out the production and consumption of ozone-depleting substances like chlorofluorocarbon. এতিয়া এইটো চাম কি হৈছিলে 1980 CFC used in refrigerator aerosol depletes stratospheric ozone, যোনটো ৰেফ্ৰিজাৰেটৰ বা AC এইবিলাকত ইউজ কৰা হয় ক্ল'ৰফ্ল'কাৰ্বন। এইটোৱে কি কৰিছিলে, ষ্টেটছফেৰিক যোনটো অ'জন লেয়াৰ, যোনটো ষ্টেটছফিয়াৰত থাকে, এইবিলাক ডিপ্লেট কৰিছিলে। ডিপ্লেট কৰাৰ কাৰণে গ্ল'বেল ৱাৰ্মিঙৰ ক্ষেত্ৰত এইটো বাঢ়ি গৈছিলে গ্ল'বেল ৱাৰ্মিং। তাৰপাছতে কি কৰিলে 1985ত ভিয়েনা কনভেনশ্যন লোৱা হ'ল, য'ত যোনটো মানে ফৰ্মেলাইজড এণ্ড নেশ্যনেল কোঅপাৰেশ্যন এণ্ড ৰিচাৰ্চ, এইটো ভিয়েনা কনভেনশ্যন অ'জনৰ ওপৰত। নেক্সটটো মন্ট্ৰিয়েল প্ৰট'কলটো ল'লে যে বাইণ্ডিং এগ্ৰিমেণ্ট হিচাপে ল'লে টু ফেজ আউট ক্ল'ৰফ্ল'কাৰ্বন এণ্ড অ'জন ডিপ্লেটিং ছাবষ্টেন্স। আমি মনত ৰাখিম, এইটো মানে এক্সামত দিব পাৰে যে মন্ট্ৰিয়েল প্ৰট'কল, এইটো আমি দেখিছোঁ এই কুৱেশ্যনটো, যিহেতু এইটো কিহৰ লগত ৰিলেটেড, টু ফেজ আউট ক্ল'ৰফ্ল'কাৰ্বন এণ্ড আদাৰ অ'জন ডিপ্লেটিং ছাবষ্টেন্স। এইটো হ'ল মন্ট্ৰিয়েল প্ৰট'কল। তাৰপিছত নেক্সটটো হ'ল কিগালি এমেণ্ডমেণ্ট 2016, আপডেট টু ফেজ ডাউন HFC which replace CFC but are highly potent greenhouse gases. তাৰপিছত নেক্সট আমি চাম লাষ্ট question number 15. Which article was inserted in the Indian Constitution by 42nd Amendment Act 1976 in view of Stockholm Conference in 1972? আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ 42nd এমেণ্ডমেণ্টত এটা এনভাইৰনমেণ্টৰ ওপৰত ৰিলেটেড আৰ্টিকল মানে ইনচাৰ্ট কৰা হৈছিলে। সেই আৰ্টিকলটো কি হয়, সেইটো হ'ল আৰ্টিকল 48A। এই 48Aটো হ'ল DPSP, মানে এনভাইৰনমেণ্টৰ ওপৰত কনষ্টিটিউশ্যনত অকল 48A নহয় দেই, দুটা আৰ্টিকল আছে। এই দুটা মানে মষ্ট ইম্পৰ্টেণ্ট ফৰ এক্সাম পইণ্ট অফ ভিউ, আমি এইটো মনত ৰাখিম। এইটো হ'ল 48 কি হয়, DPSPত পৰে, ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি, সেইটো আমি জানোৱেই। তাৰপিছত আৰু 51Aটো হ'ল ফাণ্ডামেণ্টেল ডিউটিজ। তাৰপিছত এইটো হ'ল 48Aটো হ'ল আৰ্টিকল A, যোনটো আৰ্টিকল 48A হ'ল, 48Aটো হ'ল দ্য ষ্টেট চেল এণ্ডিভৰ টু প্ৰটেক্ট এণ্ড ইম্প্ৰুভ দ্য এনভাইৰনমেণ্ট এণ্ড টু ছেফগাৰ্ড দ্য ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ অফ দ্য কাণ্ট্ৰি মানে ফৰেষ্ট আৰু ৱাইল্ড লাইফক ছেভ কৰিবৰ কাৰণে এইটো লোৱা হৈছিলে DPSP হিচাপে আৰ্টিকল 48A। আৰু
নেক্সট আমি মনত ৰাখিম যে আৰ্টিকল 51A মানে হ'ল টু প্ৰটেক্ট এণ্ড ইম্প্ৰুভ দ্য নেচাৰেল এনভাইৰনমেণ্ট ইনক্লুডিং ফৰেষ্ট লেক ৰিভাৰ্ছ ৱাইল্ড লাইফ। এতিয়া আমি মনত ৰাখিম 42nd এমেণ্ডমেণ্টত দুটা আৰ্টিকল লৈছিলে, এটা হ'ল আৰ্টিকল 48A আৰু এটা হ'ল 51AG। এইটো আছিল আজিৰ ছিৰিজৰ লাষ্ট কুৱেশ্যন, আৰু আজি আমি ডিছকাছ কৰিলোঁ ক্লাইমেট চেঞ্জৰ ওপৰত ৰিলেটেড কিছুমান বহুত ইম্পৰ্টেণ্ট MCQs, আৰু নেক্সট আমি ডিছকাছ কৰিম বায়'ডাইভাৰ্চিটি আৰু বায়'ডাইভাৰ্চিটিৰ লগত ৰিলেটেড কিছুমান এক্টছ আৰু ইম্পৰ্টেণ্ট MCQ, আৰু এইটোৱে আছিল আজিৰ লাষ্ট কুৱেশ্যন। আজি আমি মেইনলি ডিছকাছ কৰিলোঁ যে ক্লাইমেট চেঞ্জ আৰু ক্লাইমেট চেঞ্জৰ লগত ৰিলেটেড কিছুমান এক্টছ বা কনভেনশ্যনৰ ওপৰত, আৰু ইয়াত যোনবিলাক মই টেবুল বা যোনবিলাক ইয়েৰ্ছ বা এক্টছবিলাক দিছোঁ আপোনালোকে ভালকৈ এইবিলাক মানে মনত ৰাখিবলৈ ট্ৰাই কৰিব। যোনখিনি মই এক্সপ্লেনেশ্যনত আপোনালোকক বুজাবলৈ ট্ৰাই কৰিছোঁ, এইবিলাক কিছুমান কুৱেশ্যনবিলাক মই এনেকৈ লৈছোঁ, কিছুমান ধৰক লাষ্ট PYQ হয় বা কোনোবা বেলেগ বেলেগ এক্সামত অহা ইম্পৰ্টেণ্ট যোনবিলাক হয় সেইবিলাকেই মই আপোনালোকৰ মাজলৈ আনিবলৈ ট্ৰাই কৰিছোঁ। আৰু নেক্সট ভিডিঅ'ত আমি ডিছকাছ কৰিম বায়'ডাইভাৰ্চিটিৰ ওপৰত কিছুমান ইম্পৰ্টেণ্ট MCQ। আজিৰ কাৰণে ইমানেই আছিলে, ধন্যবাদ।